হে দোস্ত, ৱেলকাম টু মাই চেনেল। তো মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ছাৰ বাইদেউসকল আৰু বন্ধু বান্ধৱীসকল, তো মই আজি এখন গুৰুত্বপূৰ্ণ ৰচনা মোৰ জীৱনৰ লক্ষ্য অথবা তোমাৰ জীৱনৰ লক্ষ্য এনেকৈ আহিব পাৰে, তো এইখন লিখি আনিছোঁ। তো আহক আমি লিখাখিনি চাওঁ। যদি চেনেলটোত প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু যদি ভিডিঅ'টো ফেচবুকত চাই আছে তেতিয়াহ'লে মোৰ পেজটো ফ'ল' কৰি ল'ব। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণি: কোনো এক নিৰ্দিষ্ট স্থানত উপনীত হোৱা সংগ্ৰামৰ নামেই হৈছে লক্ষ্য। প্ৰত্যেকজন মানুহৰ জীৱনত এক লক্ষ্য থকা উচিত। লক্ষ্য নোহোৱা মানুহ গুৰিয়াল নোহোৱা নাৱৰ দৰে, কিন্তু ব্যক্তি এজনে তেওঁৰ দক্ষতা অভিৰুচি অনুসৰি লক্ষ্য নিৰ্ধাৰণ কৰা উচিত। জীৱনৰ লক্ষ্য: আন বহুতৰ দৰে ময়ো মোৰ অভিৰুচি অনুসৰি জীৱনৰ এক লক্ষ্য বুকুত বান্ধি লৈছোঁ। মোৰ জীৱনৰ লক্ষ্য হৈছে এজন শিক্ষক হোৱা। ছাত্ৰ জীৱনতেই নিজৰ লক্ষ্য স্থিৰ কৰাৰ সঠিক সময়। সেয়ে মই মোৰ জীৱনৰ লক্ষ্য স্থিৰ কৰি তাত উপনীত হ'বলৈ যত্ন কৰি আছোঁ। লক্ষ্য বাছি লোৱাৰ কাৰণ: এখন সুস্থ সমাজ গঠনৰ ক্ষেত্ৰত এজন আদৰ্শ শিক্ষকৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ। সেয়েহে মই এজন প্ৰকৃত শিক্ষক হ'ব বিচাৰোঁ। শিক্ষক এজন হৈছে সকলোৰে ভাল বন্ধু, দাৰ্শনিক আৰু পথ প্ৰদৰ্শক, যিয়ে তেওঁৰ উচ্চ নৈতিক সৎ আৰু আদৰ্শ জীৱনশৈলীৰ জৰিয়তে অকল ছাত্ৰ ছাত্ৰীসকলকে নহয় তেওঁৰ সংস্পৰ্শলৈ অহা সকলো মানুহকে সুশিক্ষা দিয়ে। শিক্ষকে নিজৰ জ্ঞানৰ পোহৰেৰে এখন অন্ধকাৰ সমাজ পোহৰাই তুলিব পাৰে। শিক্ষকে নিজৰ দক্ষতাৰে এজন ডাক্তৰ, ইঞ্জিনিয়াৰ, উকিল অথবা এজন সু নাগৰিক হ'বলৈ প্ৰস্তুত কৰি তোলে। সকলো মানৱীয় গুণৰ শিক্ষা দিয়া শিক্ষক পত্ৰ মই মোৰ জীৱনৰ লক্ষ্য হিচাপে নিৰ্বাচন কৰাৰ কাৰণ অনেক। শিক্ষকৰ সু আদৰ্শ তথা আন আন কাৰণে মোক শিক্ষক হ'বলৈ প্ৰেৰণা যোগাইছে। লক্ষ্যত উপনীত হোৱাৰ উপায়: জীৱনৰ লক্ষ্যত উপনীত হ'বলৈ আত্মবিশ্বাসৰ লগতে চেষ্টাৰ প্ৰয়োজন। মই মোৰ লক্ষ্যত উপনীত হ'বলৈ বিভিন্ন প্ৰকাৰে প্ৰস্তুতি চলাই আছোঁ।
মই যিহেতু এগৰাকী শিক্ষাৰ্থী গতিকে বৰ্তমান মই এজন ভাল ছাত্ৰ হোৱাৰ চেষ্টা কৰি আছোঁ। আজৰি সময়ত ভাল কিতাপ পঢ়াৰ অভ্যাস কৰি আছোঁ। যাতে সকলো প্ৰকাৰৰ জ্ঞান আয়ত্ত কৰিব পাৰোঁ। ভৱিষ্যতে উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ স্থিৰ কৰিছোঁ। সামৰণি। লক্ষ্য সাধনৰ বাবে প্ৰয়োজন অধ্যৱসায়ৰ। যত্ন কৰিলে ৰত্ন পায় কথাষাৰ মনত লৈ লক্ষ্যত উপনীত হোৱাৰ উদ্দেশ্যে একাগ্ৰচিত্তে শিক্ষা সাধনত ব্ৰতী হৈ আছোঁ। মোৰ দৃঢ় বিশ্বাস যে মই এদিন মোৰ লক্ষ্যত উপনীত হৈ নিজক প্ৰতিষ্ঠিত কৰাৰ লগতে মোৰ সমাজ তথা দেশখনক উপকৃত কৰিব পাৰিম। তো এইখিনি আছিল ভিডিঅ'টো। তো যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে চেনেলটোত থকা বাকী ভিডিঅ'বোৰ চাব এবাৰ, আৰু ভাল লাগিলে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। আৰু যদি ফেচবুক পেজত চাই আছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ পেজটো ফ'ল' কৰি ল'ব। তো আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম।